এগৰাকী যুৱতী, নাম উপাসনা ঠাকুৰীয়া। ঘৰ নলবাৰী জিলাৰ বৰমাত। পিতৃ শিক্ষক প্ৰহ্লাদ ঠাকুৰীয়া আৰু মাতৃ অঞ্জনা ঠাকুৰীয়া। সৰুৰে পৰাই বিভিন্ন পেলনীয়া সামগ্ৰীৰে ইটো সিটো বস্তু বনাই অঞ্চলটোত জনপ্ৰিয় হৈ পৰা প্ৰবল মেধাসম্পন্ন ছাত্ৰী উপাসনাই যোৱা ডিচেম্বৰ মাহত কিছু ব্যতিক্ৰমী কাম কৰাৰ উদ্দেশ্যৰে আঠাত তিল লগাই আৰ্ট পেপাৰত লিখি উলিয়ালে মহাকাব্য মহাভাৰতৰ প্ৰথমটো শ্লোক। শ্লোকটো লিখি উলিয়াই উপাসনাই অসম বুক অফ ৰেকৰ্ডছৰ ৱেবছাইটলৈ প্ৰেৰণ কৰে। চলিত জানুৱাৰী মাহৰ 3 তাৰিখে উপাসনাই অসম বুক অফ ৰেকৰ্ডছৰ জৰিয়তে ৰাজ্যিক সন্মান লাভ কৰিবলৈ সক্ষম হয়। মই আসাম বুক অফ ৰেকৰ্ডত স্থান লাভ কৰিবলৈ সক্ষম হৈছোঁ। মানে লকডাউনৰ সময়তে ভাবিছিলোঁ কৰিম বুলি, লাহে লাহে কৰিলোঁ আৰু তিলেৰে মানে কি স্কেটছ পেনেৰে মানে লিখা যেন পায়, যিহেতু কালাৰটো ব্লেক কালাৰ, সেইকাৰণে তিলেৰে মানে কৰিম বুলি ভাবিলোঁ। এনেই ছবি টবি আঁকিছিলোঁ চাউলেৰে কিবা, কিন্তু চাউলেৰে কৰিলে মানে স্পষ্ট নহয় যিহেতু কালাৰটো হোৱাইট কালাৰ, সেইকাৰণে এতিয়া মানে মই তিলেৰে এইটো মানে ষ্টকটো লিখিলোঁ। এগৰাকী উদীয়মান কবি হিচাপেও পৰিচিত উপাসনাই বৰ্তমান পাঠশালাৰ ভট্টদেৱ বিশ্ববিদ্যালয়ৰ স্নাতক পঞ্চম ষান্মাসিকত অধ্যয়ন কৰি থকাৰ উপৰিও নলবাৰীৰ আগশাৰী সৌন্দৰ্য চৰ্চাৰ প্ৰতিষ্ঠান গীতুছ বিউটি পাৰ্লাৰ এণ্ড ট্ৰেইনিং ইনষ্টিটিউটত বিউটি কেয়াৰ শিতানত এবছৰীয়া প্ৰশিক্ষণ লৈ আছে। পৰৱৰ্তী সময়ত ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ প্ৰবল হাবিয়াস পুহি ৰখা উপাসনাৰ উজ্জ্বল ভৱিষ্যত আমি ডিবি নিউজেও কামনা কৰিলোঁ। নলবাৰীৰ পৰা জ্ঞানজ্যোতি শইকীয়া, ডিবি নিউজ। ডিবি নিউজ।